আৰু দেখি খুৰীয়েকজনীলে বেয়াই লাগে, ইমান মৰমীয়াল আছিলে, ইমান সাদৰী মানুহ, এই নাপেখৰী দুইজনী বা খাই দিলে, খাই দিলে অ' খুৰীয়েকক খাই দিলে ঐ তহঁত দুজনী ৰৌ ৰৌ নৰকত পৰিবি ঐ, পাবি পাবি ৰ তহঁত দুইজনীৰো দিন আহিব। আৰু খুৰীয়েকজনী কি, গিৰিয়েকটো কৈ দিলেই হ'ল, দিব নহয় তেতিয়াহ'লে দুইজনীকে দুই এসাকা। ইউ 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 কহি মুঝে জঙ্গলি কাহে আও, কেহতা হে তো কেহতা রহে আও, ওই মাই ভুক লাগিছে, কিবা এটা খাবলে দে, মোর পাবজি খেল আছে, জলদি দে। ওই মোর খোয়া আহি পাই গলিহি, দেখা নাই মই সিরিয়াল চাই আছো, হ্যাঁ অশান্তি দিবলে আর সিরিয়াল কেখন চাই থাকিবার সময়তে পাও নাকি, হ্যাঁ নোয়ারো একো তহতক বনায় খুয়াবলে, যা যি আছে পাকঘর তাকে উলিয়া খাগে, এতিয়া মই সিরিয়াল চাই আছো, অশান্তি করে মোর মূরটো নুচুবাবি, নহলে বাহনি ফালি যাব গাত, যা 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 ইয়াপা যা। নহয় অ মাই, মোৰ পাবজি খেল আছে, সেইকাৰণেহে তোক মই কিবা এটা খাবলৈ দিবলৈ কৈছোঁ, কিবা এটা খাবলৈ দে, মোৰ পাবজি খেল আছে, মই খেলিবলৈ যাব লাগে, মোক তাৰপাছত কিন্তু ডিষ্টাৰ্ব দি নাথাকিবি। এই কি হ'ল সেইটো পাবজি নে পাবজি, পঢ়া শুনা কৰিব লাগে নে তই পাবজি চাবজি খেলিব লাগে, পঢ়া শুনা কৰিবি যা আৰু মোক চিৰিয়েল চাবলৈ দে, অশান্তি কৰি মোৰ মূৰ গৰম নকৰিবি, যা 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 অশান্তি কৰি থাক যা। অ' হেৰা, আজি অফিচৰ পৰা হওঁতে বৰ দেৰি হ'ল জানানে, দিয়া চাহ একাপ দিয়া, বৰ ভাগৰ ভাগৰ লাগিছে অ'। ঐ ইয়াক খেদিছিলোহে, এওঁ আহি পালেহি, মোৰ মূৰ চোৰ বেয়া নকৰিব, অফিচৰ পৰা দেৰিকৈ আহিবলৈ কোনে কৈছিলে আজি, হা মই চিৰিয়েল চাই আছোঁ, এখন এতিয়া শেষ হওঁ হওঁ, তাৰপাছত আন এখন দিব, 9:30 মোৰ চিৰিয়েল চাই শেষ হ'ব, তেতিয়ালৈকে তহঁতে মোৰ মূৰ নাখাবি, মই আপোনাক একো চাহ তাহ বনাই দিব নোৱাৰোঁ, আপুনি যাওক কি খাই খাওকগৈ পাকঘৰত গৈ, এতিয়া আৰু আপুনি অশান্তি কৰি নাথাকিব। ঐ দেউতা, এতিয়া আৰু মাক মই নেমাতোঁ, নহ'লে ফলা বাঁহৰ কোব খাব লাগিব, আপুনি যি কয় কৰক, মই যাওঁ পাবজি খেলোঁগৈ। অঁ বাছা তই ঠিকেই কৈছোঁ, মই আৰু কুটু বৰলটোক জোকাই নলওঁ, নহ'লে কামুৰিও গোটেই বৰাল বৰাল কৰিব, ময়ো যাওঁ ডেকাৰ দোকানতে বহোঁগৈ, তাতে তামোল এখন খাওঁ, চাহ একাপ খাওঁ, দেৰিকৈ আহিম আৰু, একেবাৰে 9:30 সোমাম, কাইলৈ পৰা সেইটোৱে কৰিম বুজিছোঁ, লকডাউনৰ যি ডিউটি পৰিছে মই একেবাৰে 9:30 সোমাম আৰু, যা তয়ো যা ময়ো যাওঁ, হ'ব। আই ঐ দেহি, বৰ দুখ লগা হৈছে পাই চিৰিয়েলকেইখন, নোচোৱাকৈ যে থাকিবই নোৱাৰোঁ। আই ঐ দেহি, কণা ছোৱালীজনীক এনেহে অত্যাচাৰ কৰিব লাগেনে বাৰু সিহঁত সোপাই মেলি, বৰ দুখ লগা হৈছে দেই, যা যি হয় হৈ থাকিব, চিৰিয়েলহে ভালকৈ বহি চাই লওঁ আৰু অকণমান, একেবাৰে 9:30 ভাত বনাবলৈ যাম।